গুৱাহাটীৰ বিভিন্ন স্থানৰ কাৰখানা অথবা ফেক্টৰীত অস্বাস্থ্যকৰ পৰিৱেশত মিঠাই প্ৰস্তুত কৰা হৈছে। এই তথ্য লাভ কৰাৰ পিছতেই আজি পুৱা হঠাৎ খাদ্য সুৰক্ষা বিভাগে বিভিন্ন স্থানত অভিযান চলায়। বৃহস্পতিবাৰে পুৱাই মহানগৰীত অভিযান চলিল খাদ্য সুৰক্ষা বিভাগৰ। বিভাগটোৱে চলোৱা অভিযানৰ সময়ত দেখা গ'ল এনে কিছুমান ভয়ানক ছবি। মহানগৰীত অস্বাস্থ্যকৰ পৰিৱেশত প্ৰস্তুত হৈ আছে বহু লোকৰ অতিকৈ প্ৰিয় বিভিন্ন ধৰণৰ মিঠাই। অতি লেতেৰা পুতিগন্ধময় পৰিৱেশত এইদৰে মিঠাই প্ৰস্তুত কৰি আহিছে মহানগৰীৰ কুমাৰপাৰাৰ এই মিঠাই প্ৰস্তুত কৰা কাৰখানাটোৱে। এই কাৰখানাটোৰ পৰাই গুৱাহাটী মহানগৰীৰ বিভিন্ন হোটেল, ৰেষ্টুৰেণ্ট ইত্যাদিলৈ প্ৰেৰণ কৰা হয় মিঠাই। এই খবৰ পাই বৃহস্পতিবাৰে পুৱাই অভিযান চলালে খাদ্য সুৰক্ষা বিভাগটোৱে। খাদ্য সুৰক্ষা বিভাগে বিভিন্ন স্থানত বা বিভিন্ন কাৰখানাত অভিযান চলোৱা দেখিবলৈ পোৱা যায়, কিন্তু পৰৱৰ্তী সময়ত বা দ্বিতীয় বা তৃতীয়বাৰে বাৰ তেওঁলোকে অভিযান নচলায়, যাৰ ফলত যিসকল কাৰখানাৰ স্বত্বাধিকাৰী আছে বা যিসকল কাৰখানাত নিয়োজিত লোক আছে তেওঁলোকে পুনৰবাৰ একেটা দুৰ্গন্ধময় পৰিৱেশত মিঠাই প্ৰস্তুত কৰা দেখিবলৈ পোৱা যায়। এই ক্ষেত্ৰত আচলতে খাদ্য সুৰক্ষা বিভাগে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, আৰু বিহিত ব্যৱস্থা গ্ৰহণ কৰিলেহে গুৱাহাটীবাসী আছে বা যিসকল লোক আছে সেই লোকসকলে ভাল মিঠাই বা ভাল প্ৰস্তুত কৰা সুস্বাস্থ্য এটা পৰিৱেশত মিঠাই খাবলৈ পাব। হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।